অম্বুবাচীক লৈ সৰ্বত্ৰ এতিয়া উৎসৱমুখৰ পৰিৱেশ ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ তথা বহিঃ ৰাষ্ট্ৰৰো বহু ভক্ত পৰ্যটকে ইতিমধ্যে ভিৰ কৰিছেহি অম্বুবাচী মহাযুগৰ পবিত্ৰতাৰ সাক্ষী হ'বলৈ পিছে এই অম্বুবাচীৰ ৰীতি নীতি ইয়াৰ উৎস ইত্যাদি সন্দৰ্ভত আমি গুৰুত্বপূৰ্ণ কথাখিনি জানোনে অম্বুবাচীৰ অম্বু শব্দৰ অৰ্থ হৈছে পানী আৰু বাছী মানে হ'ল সূচনা এই সময়ছোৱাত জেঠ মাহৰ সংক্ৰান্তিৰ চাৰিদিন আগত আৰু আহাৰ মাহৰ তিনিদিন যোৱাৰ পাছত এই সাতদিনত সাত লগা বুলি কোৱা হয় এই সময়ছোৱাত শৌচ শুব নাপায় ঘৰৰ কাম বন কৰিব নাপায় বুলি পৰম্পৰা আছে এই নিয়ম আগৰে পৰাই চলি আহিছে এতিয়াও সাতৰ পূজা কৰা হয় এই সময়ছোৱাত দেৱীৰ পৃথিৱীত মিথুন ৰাখিত সূৰ্যৰ আদ্য নক্ষত্ৰৰ লগত সংযোগ হোৱাৰ লগে লগেই দেৱী ৰজৎচলা হোৱা বুলি মান্যতা আছে এই মান্যতা কেন্দ্ৰ কৰি যি পৰম্পৰা পূৰ্বপুৰুষৰ পৰা চলি আহিছে তাকেই এতিয়াও পালন কৰা হয় এই বৰ্ষত বাইছ জুন অৰ্থাৎ কাইলৈ দিনৰ দুই বাজি ছাপন্ন মিনিটত অম্বুবাচী মহাযুগৰ প্ৰবৃত্তি হ'ব আৰু প্ৰবৃত্তিৰ লগে লগেই মাৰ গৃহ বন্ধ কৰি দিয়া হ'ব পৰম্পৰা অনুসৰি তিনিদিনলৈ অৰ্থাৎ তেইছ চৌবিছ আৰু পঁচিছ জুনলৈ দুৱাৰ বন্ধ থাকিব পঁচিছ তাৰিখে শেষ ৰাতি তিনি বজাত নিবৃত্তি হ'ব আৰু ছাব্বিছ তাৰিখে ৰাতিপুৱা স্নান পৰ্ব সমাপনৰ পাছত পূজা হ'ব তাৰ পাছত দৰ্শনৰ বাবে মুকলি কৰি দিয়া হ'ব মাৰ দুৱাৰ আই ৰজৎস্বলা হোৱা বাবেই মাজৰ দিন তিনিটাত দেৱীৰ কোনো ধৰণৰ পূজা অৰ্চনা নহয় এই সময়খিনিত কল আম কঁঠাল আদি মালৈ আগবঢ়াই দিয়া হয় মাৰ ভক্তসকলেও এই সময়খিনিত কোনো ধৰণৰ অন্ন গ্ৰহণ নকৰে আৰু ধ্যানত ব্ৰতি হয় চতুৰ্থ দিনা স্নান কৰাৰ পাছতহে ভক্তসকলে আহাৰ গ্ৰহণ কৰে যিসকল ভক্তই ইয়াত আহি ধ্যানত মগন হয় তেওঁলোকে নিশ্চয় ফল লাভ কৰে মা কামাখ্যাই আপোনাৰ সকলো মনোবাঞ্ছা পূৰণ কৰক জয় মা কামাখ্যা